নিহত মহিলাগৰাকীৰ আমি স্থিৰ চিত্ৰখন আপোনালোকক দেখুৱাবলৈ বিচাৰিছোঁ। মহানগৰীৰ পশ্চিম বৰাকৰ সঞ্চালকৰ হত্যাকাণ্ড আৰু এখন স্থিৰ চিত্ৰ আমি দেখুৱাইছোঁ। এগৰাকী হৈছে যিগৰাকী অন্তিমা গুপ্তা ইতিমধ্যে মৃত্যু হৈছে আৰু এই অন্তিমা গুপ্তাৰ আমি এখন স্থিৰ চিত্ৰ আপোনালোকক দেখুৱাইছোঁ, লগতে কিছু মেছেজ আপোনালোকক দেখুৱাইছোঁ। আৰু যেতিয়া দেখিবলৈ পোৱা গৈছিলে যে পত্নী নিৰুদ্দেশ হোৱা বুলি থানাত এজাহাৰ দিছিলে আৰু এজাহাৰৰ আমি সেই কপি এটা আপোনালোকক দেখুৱাইছোঁ। এজাহাৰত স্পষ্টকৈ লিখি দিয়া আছে যে ঘৰত আহি পত্নীক বিচাৰি পোৱা নাছিলে আৰু লগতে মোবাইলটো পোৱা নাছিলে। মোবাইলটো পোৱা নাই তাৰ পিছতে দেখিবলৈ পোৱা গৈছে যে থানাত এজাহাৰ দিছে, কিন্তু লগতে এই মেছেজসমূহ কিছু সময়ৰ পিছতে পত্নী নিৰুদ্দেশ হোৱাৰ কিছু সময় পিছতে পত্নীৰ মোবাইললৈ এইদৰে এইসমূহ মেছেজ পত্নীৰ মোবাইলৰ পৰা আহিছিলে আৰু তাতে লিখা আছিলে স্পষ্টকৈ যে 80 লাখ টকা দাবী কৰিছিলে আৰু 80 লাখ টকা যদি নিদিয়ে তেতিয়াহ'লে পত্নী কেতিয়াও বাচি নাথাকে বা এই ধৰণৰ দাবী দিয়া দেখিবলৈ পোৱা গৈছিলে। আৰু এয়া আমি মেছেজসমূহ আপোনালোকক টেলিভিছন স্ক্ৰীণত দেখুৱাইছোঁ। আৰু পত্নী নিৰুদ্দেশৰ গোচৰ ৰুজু কৰিছিলে আৰু সেই গোচৰ ৰুজু কৰাৰ আমি এফআইআৰ এটা কপি আপোনালোকক দেখুৱাইছোঁ টেলিভিছন স্ক্ৰীণত। পশ্চিম বৰাকত পৰৱৰ্তী সময়ত উদ্ধাৰ হৈছে মৃতদেহ মহিলাগৰাকীৰ। অন্তিমা গুপ্তা নামৰ মহিলাগৰাকীৰ মৃতদেহ উদ্ধাৰ হৈছে আৰু 80 লাখ টকা দাবীৰ অভিযোগ উত্থাপিত কৰিছে স্বামীয়ে। অপহৰণ কৰি 80 লাখ টকা দাবীৰ অভিযোগ উত্থাপিত হৈছে আৰু 80 লাখ টকা দাবী কৰা সেই মেছেজসমূহ দেখুৱাইছে ইতিমধ্যে আৰু এফআইআৰ কপিৰ লগত সেই মেছেজসমূহৰ স্ক্ৰীণশ্বটো দেখিবলৈ পোৱা গৈছে দিয়া আছে। আমি আপোনালোকক দেখুৱাইছোঁ টেলিভিছন স্ক্ৰীণত। আৰু যেতিয়া যিখিনি সময়ত স্বামী ঘৰলৈ উভতি আহি পত্নীক দেখিবলৈ পোৱা নাছিলে ঘৰত আৰু তাৰ পিছতেই কিছু সময় বিচাৰ খোচাৰ কৰাৰ পিছত কিছু সময় পিছতেই স্বামীৰ মোবাইললৈ মেছেজ আহিছিলে আৰু মেছেজসমূহ কিন্তু পত্নীৰ মোবাইলৰ পৰা আহিছিলে। আৰু ইতিমধ্যে ঘৰত পত্নী নাছিলে, লগতে পত্নীৰ মোবাইলটো হেৰাইছিলে, পত্নীৰ মোবাইলটো পোৱা নাই বুলি ইতিমধ্যে উল্লেখ কৰিছে। আৰু দেখিবলৈ পোৱা গৈছে যে সকলোখিনি কথা লিখি দিয়া আছে, কোন দলৰ পৰা তেওঁলোকে কৈছে, 80 লাখ টকাৰ দাবী জনাইছে আৰু তো আপোনাৰ পত্নী নিৰুদ্দেশ হৈছে বুলি কৈছে, ইতিমধ্যে কিডনেপ কৰা বুলি উল্লেখ কৰিছে আৰু 80 লাখ টকা দাবীৰ অভিযোগ উত্থাপন কৰিছে। 80 লাখ টকা যদি নিদিয়ে তেনেহ'লে পত্নী কেতিয়াও বাচি নাথাকে, এই ধৰণৰ দাবী জনোৱা দেখিবলৈ পোৱা গৈছে। আমি মেছেজসমূহ আপোনালোকক পুনৰবাৰ দেখুৱাই আছোঁ। আৰু পত্নী নিৰুদ্দেশ হোৱাৰ পিছতেই দেখিবলৈ পোৱা গৈছিলে এইদৰে গোচৰ ৰুজু কৰিছিল আৰু তাৰ পিছত কিন্তু দেখিবলৈ পোৱা গ'ল ঘটনাই এক নতুন মোৰ ল'লে আৰু মৃতদেহ উদ্ধাৰ হৈছে। সেয়া টুকুৰা টুকুৰকৈ পলিথিনৰ বেগত বান্ধি থোৱা অৱস্থাত উদ্ধাৰ হৈছে আৰু টুকুৰা টুকুৰকৈ কাটি পলিথিনেৰে মেৰি থোৱা অৱস্থাত আছিল মৃতদেহটো। বৃহস্পতিবাৰে গড়চুক থানালৈ গৈ দেৱজনী দাস আৰু তেওঁৰ স্বামীয়ে তেওঁলোকৰ ভাড়াঘৰত অন্তিমা গুপ্তাৰ মৃতদেহ আছে বুলি জনায় আৰু এই হত্যাকাণ্ড ভাড়াঘৰৰ মালিক তথা স্বামী সন্তোষ গুপ্তাই সংঘটিত কৰা বুলি অভিযোগ কৰে দেৱজনী দাসে। ইয়াৰ পাছতে আৰক্ষীয়ে দেৱজনী দাসৰ পাকঘৰৰ পৰা ক্ষত বিক্ষত অৱস্থাত উদ্ধাৰ কৰে মৃতদেহটো। 55 বছৰীয়া সন্তোষ গুপ্তা কৰ্মসূত্ৰে এজন চাৰ্টাৰ্ড একাউণ্টেণ্ট। 7 বছৰ পূৰ্বে বিবাহ পাশত আবদ্ধ হোৱা সন্তোষ গুপ্তা আৰু অন্তিমা নিঃসন্তান আছিল। ঘটনাস্থলীৰ পৰা আৰক্ষীয়ে ইতিমধ্যে এটা মোবাইল ফোন উদ্ধাৰ কৰিছে আৰু ঘটনা সন্দৰ্ভত আৰক্ষীয়ে সোধা পোছাৰ বাবে স্বামী সন্তোষ গুপ্তা আৰু ভাৰতীয়া দেৱজনী দাসক আটক কৰিছে। পত্নী নিৰুদ্দেশ হোৱা বুলি গড়চুক আৰক্ষী থানাত গোচৰ ৰুজু কৰিছিল সন্তোষ গুপ্তাই। আনকি পত্নীক অপহৰণ কৰা আৰু অপহৰণকাৰীয়ে 80 লাখ টকা দাবী কৰা বুলি অভিযোগ কৰিছিল স্বামীয়ে। আমি সেই সকলো আপোনালোকক মেছেজসমূহ দেখুৱাইছোঁ। আৰু পত্নীক যদি জীয়াই থকাটো বিচাৰিছে তেনেহ'লে 80 লাখ টকা দিব লাগিব, এই ধৰণৰ দাবী দিয়া মেছেজ দিয়া দেখিবলৈ পোৱা গৈছিলে। আমি সেইসমূহ মেছেজ দেখুৱাইছোঁ আপোনালোকক। আৰু স্বামীয়ে ইতিমধ্যে এই মেছেজসমূহ পত্নীৰ মোবাইলৰ পৰা অহা বুলি আৰক্ষীক জনাইছে। আৰু যিহেতু তদন্ত অব্যাহত আছে, গতিকে পৰৱৰ্তী সময়ত সেই পোহৰলৈ আহিব কোনে কি কাৰণত এই ঘটনা সংঘটিত কৰিলে আৰু এক জঘন্য ঘটনা সংঘটিত হৈছে। আৰু আমি মেছেজসমূহ পুনৰবাৰ আপোনালোকক জনাইছোঁ। পত্নীক যদি জীয়াই থকাটো বিচাৰিছে তেন্তে 80 লাখ টকা দিব লাগিব, আৰক্ষীক যদি জনোৱা তেন্তে বিপদত পৰিবি, আৰু তোৰ পত্নীক আমি অপহৰণ কৰিছোঁ, আমি BLT, আমাক 80 লাখ টকা লাগিব, আৰু এইবুলি এই মেছেজসমূহত উল্লেখ আছে। আমি টেলিভিছন স্ক্ৰীণত আপোনালোকক এই মেছেজসমূহ দেখুৱাই আছোঁ। আৰু পত্নীক যদি জীয়াই থকাটো বিচাৰিছে তেন্তে 80 লাখ টকা দিব লাগিব, আৰক্ষীক জনোৱা যদি তেন্তে বিপদত পৰিবা, তোৰ পত্নীক আমি অপহৰণ কৰিছোঁ, আমি BLT, আমাক 80 লাখ টকা লাগিবই, আৰু 80 লাখ টকা বিচাৰি এইদৰে এই মেছেজসমূহ দিছিলে বুলি ইতিমধ্যে স্বামীয়ে উল্লেখ কৰিছে। আৰু পৰৱৰ্তী সময়ত কিন্তু ঘটনাই এক নতুন মূৰ লোৱা দেখিবলৈ পোৱা গ'ল আৰু ভাড়াঘৰৰ পৰা উদ্ধাৰ কৰা হ'ল এই মহিলাগৰাকীৰ ক্ষতবিক্ষত মৃতদেহ। টুকুৰা টুকুৰকৈ কাটি পলিথিনত বান্ধি থোৱা আছিলে আৰু তাৰ পিছতে এইদৰে আৰক্ষীয়ে উদ্ধাৰ কৰিছে আৰু জোৰটা তদন্ত অব্যাহত ৰাখিছে।